নমস্কাৰ বন্ধু বান্ধৱীসকল, বহুত ভাল খবৰ আহিল। যিসকল বন্ধু বান্ধৱীসকলে অসম পুলিচত এপ্লাই কৰিব বিচাৰে সেইসকল বন্ধু বান্ধৱীসকলৰ বাবে আহিল ভাল খবৰ। অসম পুলিচত এপ্লাই কৰিবলৈ হলে কেনেকৈ এপ্লাই কৰিব আজিৰ এইটো ভিডিঅ'ত জনাম। ভিডিঅ'টো শেষলৈ চাই থাকিব। ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক, কমেন্ট, সাবস্ক্ৰাইব কৰিব। এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত অসম পুলিচত এপ্লাই কৰাৰ লিংকটো দিয়া আছে। সেই লিংকত ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ এটা পেজ খোল খাব। প্ৰথমতে ৰেজিষ্টাৰ অপচনত ক্লিক কৰিব লাগিব। ৰেজিষ্টাৰ অপচনত ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ এটা খোল খাব। প্ৰথমতে বহুৱাব লাগিব ফাৰ্ষ্ট নেম, মিডিল নেম থাকিলে মিডিল নেম বহুৱাব, তাৰ পিছত লাষ্ট নেম বহুৱাব লাগিব। নেক্সট ফাদাৰ নেম, মাদাৰ নেম বহুৱাব লাগিব। তাৰ পিছত মোবাইল নাম্বাৰ আৰু এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰ বহুৱাব লাগিব। নেক্সট হাইয়েষ্ট কোৱালিফিকেশ্যন বহুৱাব লাগিব আৰু পাৰ্মানেন্ট ডিস্ট্ৰিক্ট বহুৱাব লাগিব। তাৰ পিছত জেন্ডাৰ বহুৱাব লাগিব, যিটো জেন্ডাৰ হয় মেল ফিমেল। কাষ্ট বহুৱাব লাগিব, যিটো কাষ্টৰ হয়। শেষত ডেট অফ বাৰ্থ আৰু আধাৰ নাম্বাৰ বহুৱাব লাগিব। আধাৰ নাম্বাৰ নাথাকিলেও এপ্লাই কৰিব পাৰিব। তাৰ পিছত সাইডত টিক মাৰ্কত ক্লিক কৰি ৰেজিষ্টাৰ বটনত ক্লিক কৰিব লাগিব। ৰেজিষ্টাৰ বটনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ খোল খাব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যিটো মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থ বহুৱাইছিলে সেই মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থ বহুৱাই লগইন কৰিব লাগিব। লগইনত ক্লিক কৰাৰ পিছত কি ডকুমেন্ট আপলোড কৰিব লাগিব। প্ৰথমতে আপলোড কৰিব লাগিব হোৱাইট বেকগ্ৰাউণ্ডৰ পাছপোৰ্ট সাইজ ফটো। ফটোটোৰ সাইজ হ'ব লাগিব মেক্সিমাম 450 কেবিৰ ভিতৰত আৰু ফটোটো হ'ব লাগিব জেপিজি PNG ফৰমেট অনলি। নেক্সট আপলোড কৰিব লাগিব সিগনেচাৰ। ব্লেক নাইবা ডাৰ্ক ব্লু পেনেৰে সিগনেচাৰ কৰিব লাগিব। সিগনেচাৰটোৰ সাইজ হ'ব লাগিব মেক্সিমাম 100 কেবিৰ ভিতৰত। জেপিজি PNG ফৰমেট অনলি হ'ব লাগিব। নেক্সট ডকুমেন্ট আপলোড দিব লাগিব। এছ প্ৰুফৰ ডকুমেন্ট আপলোড দিব লাগিব। HSLC এডমিট কাৰ্ড নাইবা বাৰ্থ চাৰ্টিফিকেট। নেক্সট পাছ চাৰ্টিফিকেট নাইবা মাৰ্কশ্বিট আপলোড দিব লাগিব। তাৰ পিছত এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থাকিব লাগিব। নেক্সট কাষ্ট চাৰ্টিফিকেট, NCC চাৰ্টিফিকেট, হোমগাৰ্ড ট্ৰেইনিং চাৰ্টিফিকেট। NCC চাৰ্টিফিকেট আৰু হোমগাৰ্ড ট্ৰেইনিং চাৰ্টিফিকেট থাকিলে আপলোড কৰিব লাগিব। নেক্সট এক্স সাৰ্ভিসমেন বিলাকৰ বাবে আপলোড কৰিব লাগিব কপি অফ ডিচাৰ্জ, কপি অফ আইডেন্টি কাৰ্ড অফ এক্স সাৰ্ভিসমেন, লগতে বাৰ্থ চাৰ্টিফিকেট ইস্যু বাই দ্য কম্পিটেন্ট অথৰিটি। নেক্সট গ্ৰেড 4 পদ বিলাকৰ বাবে 6 পাছ, 7 পাছ, 8 পাছ আৰু HSLC চাৰ্টিফিকেট আপলোড কৰিব লাগিব। লগতে ড্ৰাইভাৰ পদ বিলাকৰ বাবে এপ্লাই কৰিবলৈ হলে ড্ৰাইভিং লাইসেন্স আপলোড কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন ID নাইবা ফোন নম্বৰ আৰু ডেট অফ বাৰ্থ বহুৱাই লগইন কৰিব পাৰিব। লগইনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ খোল খাব। যিটো বিভাগত এপ্লাই কৰিব বিচাৰে সাইডৰ এপ্লাই বাটনত ক্লিক কৰি এপ্লাই কৰিব পাৰিব।